এতিয়া শাসকীয় বিজেপিত গৃহযুদ্ধ, গৃহযুদ্ধত বিপর্যস্ত বিজেপিত উঠিছে দল ত্যাগৰ জোৱাৰ। ইতিমধ্যে পুৰণা বিজেপি নেতা এইজন নলবাৰীত প্ৰাক্তন বিধায়ক অশোক শর্মাই ভারত ত্যাগ আন্দোলনৰ আৰম্ভণিৰ দিনটোতে বিজেপি ত্যাগ কৰিব বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে। দল ত্যাগৰ সন্দৰ্ভত অশোক শর্মাৰ 20 জুলাইত খুলিব মুখ। কথা এটা ওলাইছে, সেইবিলাক চলি থাকিব, কিন্তু মোৰ কথাখিনি মই অহা 20 তাৰিখৰ পিছতহে ক'ম। মই বঞ্চিত হৈ কেতিয়াও তাৰ কাৰণে খুব কৰা নাই, কাৰণ আমি যেতিয়া বিজেপি কৰিছিলোঁ তেতিয়া একো পোৱাৰ সম্ভাৱনা নাছিল, গতিকে আজি বিজেপিতো সকলো আছে। বিজেপিৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী এইজন ৰাজেন গোহাঁইও এতিয়া দলত অসন্তুষ্ট। গোহাঁইয়ে দল ত্যাগৰ কুচকাৱাজ আৰম্ভ কৰিছে। এই দল ত্যাগৰ তালিকাখন হবগৈ দীঘলীয়া। বিজেপিৰ দল ত্যাগৰ এই ঘটনাৱলীক লৈ সৰব হৈ উঠিল দলটোৰ বিধায়ক দিগন্ত কলিতা। অশোক শর্মাক টার্গেট কৰি কলিতাই কলে, নিজৰ স্বার্থত জনসংঘ নাম দিলেই নহব, ৰাইজে কিমান সঁহাৰি জনাব চাব লাগিব। বেলেগ দললৈ গৈ নির্বাচন খেলিব পাৰিব, কিন্তু জিকিব পাৰিব নেকি? অসমৰ ৰাইজে এই জনসংঘটো কেনেকে স্বীকৃতি দিব, এটো একটা পূজ্যপূর্ণ কথা। এতিয়া মই ভাবো যে তেওঁলোকে ৰাজনীতিৰ নিজৰ স্বার্থত যদি তেওঁলোকে জনসংঘ নাম দিছে, সেইটো কিমান গাঁৱলৈকে পৰিৱৰ্তন হ'ব, সেইটো এটা তাৎপর্যপূর্ণ কথা। লগতে বিধায়ক কলিতাই কলে, আমি দলত নতুন, আমি দল এৰি নাযাওঁ। যিসকল প্রকৃত বিজেপি আছে, ভারতীয় জনতা পার্টির জন্মলগ্নৰ পৰা জড়িত হৈ আছিল, কাৰণ আমিতো নতুন মানুহ, আমি 2015 আহিছোঁ, তেওঁলোকে বিজেপি দল ত্যাগ নকৰে বুলি মোৰ এক বিশ্বাস আছে। শাসকীয় বিজেপিত নতুন পুৰণাৰ মাজত চলা গৃহযুদ্ধত নাম সাঙুৰ খালে শদিয়াৰ বিধায়ক বলিন চেতিয়াৰ। কিন্তু বিধায়ক চেতিয়াই কলে, দল ত্যাগৰ খবৰ অপপ্ৰচাৰ আৰু মনে সজা। একেবাৰে এটো মনে সজা আৰু একেবাৰে এটা মানে অপপ্ৰচাৰ বাহিৰে একো নহয়। ইয়াত কিছুমান বিৰোধী শক্তিয়ে আমাৰ দলৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিবলৈ এনেকুৱা ধৰণৰ নিউজবিলাক দি আছে আৰু এইটো কেতিয়াও মানে সম্ভৱ নহয়। একেই মন্তব্য দল ত্যাগৰ খবৰত নাম ওলোৱা ডিগবৈৰ বিধায়ক সুৰেণ ফুকনৰ। ফুকনৰ দাবী, বিজেপিত আছো আৰু বিজেপিতে থাকিম, দল ত্যাগৰ খবৰ মোৰ বিৰুদ্ধে অপপ্ৰচাৰ। এইটো অসম্ভৱ, এইটো অসত্য কথা, বোকাত মিছা কথা। ভাৰতীয় জনতা পাৰ্টি এৰি কিনে কংগ্ৰেছলৈ যোৱাৰ প্ৰশ্নই উঠিব নোৱাৰে, এইটো সম্পূৰ্ণ এটা মনে সজা, এইটো এটা কাল্পনিক এইটো কথা। মুঠতে শাসকীয় বিজেপিত এতিয়া এনেদৰেই চলিছে দল ত্যাগ কৰা নকৰাৰ বিতৰ্ক। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ আৰু গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।